নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ প্ৰাচীন হাৰ্বছ হেল্থ কেয়াৰ ইউটিউব চেনেললৈ। আজিৰ এই ভিডিঅ'টোত লৈ আহিছোঁ আন এটি আয়ুৰ্বেদিক প্ৰডাক্ট যাৰ নাম হ'ল ইমিউনিটি বুষ্টাৰ। এই ইমিউনিটি বুষ্টাৰত ব্যৱহাৰ কৰা হৈছে জালুক, হালধি, পিপলি, অমৰলতা বা গিলয় বুলি আপুনি ক'ব পাৰে, লগতে তুলসী ইত্যাদি কৰি বিভিন্ন ধৰণৰ প্ৰাকৃতিক উপাদান। এই সকলো প্ৰাকৃতিক উপাদান সংমিশ্ৰণ কৰি সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে তৈয়াৰ কৰি উলিয়াইছে প্ৰাচীন হাৰ্বছ হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেডে এই ইমিউনিটি বুষ্টাৰ। ইয়াক সেৱন কৰিবলৈ হ'লে প্ৰাপ্তবয়স্কসকলে 30 মিলিলিটাৰকৈ লৈ ৰাতিপুৱা খালী পেটত এগিলাচ কুহুমীয়া গৰম পানীৰ সৈতে সেৱন কৰিব লাগে, আৰু ঠিক তেনেধৰণে ৰাতি আহাৰ খোৱাৰ এঘণ্টাৰ পাছত 30 মিলিলিটাৰকৈ এগিলাচ কুহুমীয়া গৰম পানীৰ সৈতে সেৱন কৰিব লাগে। আৰু শিশুসকলক, মানে 5 বছৰৰ ওপৰৰ শিশুসকলক 15 মিলিলিটাৰকৈ দি ৰাতিপুৱা খালী পেটত এগিলাচ গৰম পানীৰ সৈতে খাবলৈ দিয়ক। ঠিক তেনেধৰণে 15 মিলিলিটাৰকৈ লৈ ৰাতি আহাৰ খোৱাৰ এঘণ্টাৰ পাছত এগিলাচ কুহুমীয়া গৰম পানীৰ সৈতে সেৱন কৰিবলৈ দিয়ক। এই ইমিউনিটি বুষ্টাৰ সেৱন কৰোঁতে এটা কথা মনত ৰাখিব, যিসকল মহিলা গৰ্ভৱতী, যিসকলে শিশুক দুগ্ধপান কৰোৱাই আছে, আৰু লগতে 5 বছৰৰ তলৰ শিশুসকলক এই ইমিউনিটি বুষ্টাৰ সেৱন কৰিবলৈ নিদিব। ইয়াৰ বজাৰ মূল্য হৈছে 495 টকা। ইয়াক যদি প্ৰাচীন হাৰ্বছ হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেডৰ পৰা আপুনি ক্ৰয় কৰিব বিচাৰে, তেনেহ'লে স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰি লৈ আনিব পাৰিব প্ৰাচীন হাৰ্বছৰ দ্বাৰা তৈয়াৰ কৰা ইমিউনিটি বুষ্টাৰ। আৰু এনেধৰণৰ ভিডিঅ'বোৰ যদি আপুনি চাই ভাল পাইছে, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ নাপাহৰিব। লগতে কমেণ্ট কৰি জনাব আমাৰ এই ভিডিঅ'বোৰ চাই আপুনি কেনে পাইছে। আৰু আজিৰ ভিডিঅ'টো চাই যদি আপুনি ভাল পায়, তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব।